কোকৰাঝাৰত মহিলা বিপিএফৰ বিশাল নিৰ্বাচনী গণসমাৱেশ বিটিচিত নিৰ্বাচনী প্ৰচাৰ তুংগত অহা ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহত বিটিচিত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিটো ৰাজনৈতিক দলে ব্যাপক প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে সমষ্টিসমূহত সমান্তৰালভাৱে পিছ পৰি থকা নাই 12 নং চালাকাটি পৰিষদীয় সমষ্টি আজি চালাকাটিৰ হৰিগাঁৱত মহিলা বিপিএফৰ এক বৃহৎ গণসমাৱেশ অনুষ্ঠিত হয় সমাৱেশত উপস্থিত থাকে অসম চৰকাৰৰ মন্ত্ৰী চন্দন ব্ৰহ্ম বিপিএফৰ জ্যেষ্ঠ নেত্ৰী তথা অসমৰ সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম তামোলপুৰ বিপিএফৰ সভাপতি কেশৱ ৰাজবংশী 12 নং চালাকাটি সমষ্টিৰ বিপিএফ প্ৰক্ষেপিত প্ৰাৰ্থী ডেৰহাহাত বসুমতাৰী নাৰায়ণী বসুমতাৰী আদিৰ লগতে ভালে সংখ্যক নেতাকৰ্মী উপস্থিত থাকে মহিলা বিপিএফৰ বিশাল গণসমাৱেশত লোকে লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হ'ল মহিলা বিপিএফৰ উদ্যোগত চালাকাটিত অনুষ্ঠিত বিশাল গণসমাৱেশ সভাত মন্ত্ৰী চন্দন ব্ৰহ্মই আগন্তুক বিটিচি পৰিষদৰ নিৰ্বাচনত ডেৰাহাছাত বসুমতাৰীৰ জিকাটো খাটাং বুলি মন্তব্য কৰে অন্যহাতে চলিত মাহৰ 15-16 তাৰিখৰ ভিতৰতে বিটিচি নিৰ্বাচনৰ দিন তাৰিখ নিৰ্ধাৰণ কৰি বিটিচি নিৰ্বাচন সম্পূৰ্ণ হ'ব বুলিও ভাষণত মন্ত্ৰীগৰাকীয়ে কয় অন্যহাতে সভাত মন্ত্ৰী চন্দন ব্ৰহ্মই ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োক ক্ষুৰাৰ সমালোচনা কৰি কয় যে বিটিচিত দুৰ্নীতিৰ অভিযোগ তুলি যি নিকৃষ্ট ৰাজনীতি কৰিছে সেয়া অতি দুৰ্ভাগ্যজনক আনহাতে অৰুণোদয় আঁচনি সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় যে অৰুণোদয় আঁচনি কনকলতা মহিলা সবলীকৰণ আত্মসহায়ক গোট আদি আঁচনি ৰূপায়ণ কৰাৰ নামত ইউ পি পি এল দলে যি প্ৰচাৰ কৰিছে সেয়া সম্পূৰ্ণ ভিত্তিহীন কাৰণ সেইসমূহ আঁচনি ৰূপায়ণৰ ক্ষমতা কেৱল স্থানীয় বিধায়ক বা মন্ত্ৰীৰ হাততহে থাকে বুলি কয় মন্ত্ৰীগৰাকীয়ে আনহাতে জনজাতিকৰণ সন্দৰ্ভত কোচ ৰাজবংশীসকলক জনজাতিকৰণ কৰিলে বিটিচিত সমান অধিকাৰ লাভ কৰিব বুলিও তেওঁ ভাষণ সন্দৰ্ভত উল্লেখ কৰে সভাত প্ৰাক্তন বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীৰ ভাষণ সন্দৰ্ভত কয় যে আগন্তুক বিটিচি নিৰ্বাচনত জিকাৰ পিছতে মাটিৰ পট্টা প্ৰদানৰ ব্যৱস্থা কৰা হ'ব বুলিও মন্তব্য কৰে আজি চালাকাটি বিটিচি কনষ্টিটুৱেঞ্চিৰ মহিলাসকলৰ আজি গণসমাৱেশ এই গণসমাৱেশত আজি সকলোৱে ওলাই আহিছে আৰু অকল সেইটো নহয় বহুত ওলাই আহিব বহুত ওলাই আহিব পোনপ্ৰথমে মই সকলোকে প্ৰাথমিক শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু আশা ৰাখিছোঁ আজি তেখেতসকলে মোক আশীৰ্বাদ দিবলৈ আহিছে বুলি মই ভাবোঁ আৰু মই তেখেতসকলৰ আশীৰ্বাদ আৰু আমাৰ চালাকাটি সমষ্টিবাসী ৰাইজৰ আশীৰ্বাদত আৰু ৰাইজেই এই নিৰ্বাচনত সকলোৱে আগভাগ লৈছে ৰাইজে এই নিৰ্বাচনত মোক বিজয়ী কৰিবৰ কাৰণে সকলোৱে ওলাই আহিছে মই ধন্যবাদ নিদিয়াকৈ থাকিব নোৱাৰোঁ মোৰ আন্তৰিক ধন্যবাদ মই যাচিছোঁ আৰু আশা ৰাখিছোঁ ইলেকশ্যনলৈকে নিৰ্বাচনত সকলোৱে ওলাই আহি মোক আশীৰ্বাদ দিব আৰু ৰাইজৰ আশীৰ্বাদত মই জয়ী হোৱাটো মই নিশ্চিত বুলি ধৰি লৈছোঁ আৰু এই জয় মোৰ জয় নহয় চালাকাটিবাসী ৰাইজৰ জয় উন্নতিৰ জয় আৰু সমন্বয় আৰু ঐক্যৰ জয় বুলি মই ভাবোঁ আপুনি জ্যেষ্ঠ নেতা হিচাপে গোটেই বিটিচিক কিমান আশা কৰিছে গোটেই বিটিচি 30+ 30+ 30ৰ পৰা কেতিয়াও মাইনাছ নহয় 30+ হৈয়ে আছে চালাকাটিত মোৰ যুঁজ চবৰে হ'ব কিন্তু এনেকুৱা যুঁজ হ'ব মানে মাইনৰ যুঁজ সকলো কেণ্ডিডেটকে মই মোৰ কি বুলি কয় বৰ প্ৰতিদ্বন্দ্বিতা বুলি ধৰি লৈছোঁ সকলোকে সন্মান দিছোঁ সন্মান সহকাৰে তেখেতসকলক যুঁজত ভালকৈ যুঁজিবৰ কাৰণে মই আহ্বান কৰিছোঁ কিন্তু প্ৰতিদ্বন্দ্বিতা একদম সকলোৰে মাইনৰ প্ৰতিদ্বন্দ্বিতা হ'ব কোনেও মেজৰ প্ৰতিদ্বন্দ্বিতা নহয় মানে বহুত ডিফাৰেঞ্চত মইতো নহয় ৰাইজে জিকিব চালাকাটি ৰাইজে জিকিব হয় হয় উদ্ধাৰ মানে ৰাইজে উদ্ধাৰ ইতিমধ্যে কৰিছে ৰাইজে উদ্ধাৰ কৰিছে আৰু ৰাইজে সদায় কৈ আছে আমি 5টা বছৰত যিটো তেৰাছাত ঠিক আছে সকলো ৰাইজক মই
ধন্যবাদ জ্ঞাপন করছি। চিৰাঙৰ পৰা হিতেশ ৰয়ৰ ৰিপোর্ট, দৈনিক টাইমছ।